এই ডিষ্ট্ৰিক্ট হৈছে অসমৰ এটা চৰকাৰী ৱেবছাইট যিটো ৱেবছাইটৰ জৰিয়তে আপুনি অসমৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছ যেনে ইনকাম চাৰ্টিফিকেট ডেথ চাৰ্টিফিকেট বাৰ্থ চাৰ্টিফিকেট পি আৰ চি এনেকুৱা ধৰণৰ যিবিলাক ইম্পৰ্টেণ্ট ডকুমেণ্টছ আছে এইটো ৱেবছাইটৰ জৰিয়তে অনলাইন মাধ্যমত বনাব পাৰিব কিন্তু এই ডিষ্ট্ৰিক্টৰ লগত যদি আপুনি চি এছ চি আই ডি লিংক নকৰে তেনে ক্ষেত্ৰত প্ৰতিটো ট্ৰাঞ্জেকশ্যনত আপোনাক ত্ৰিছ টকাকৈ দিব লাগিব কিন্তু আপুনি যদি চি এছ চি আই ডিৰ লগত ই ডিষ্ট্ৰিক মেপিং কৰে তেনে ক্ষেত্ৰত প্ৰতিটো ট্ৰাঞ্জেকশ্যনত মাত্ৰ দহ টকাকৈ আপোনাক পে' কৰিব লাগিব ঠিক আছে এইটো হৈছে এক নম্বৰ সুবিধা দুই নম্বৰ সুবিধাটো হৈছে আপুনি যদি ডাইৰেক্ট ই ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰে চি এছ চি আই ডি মেপিং নকৰাকৈ তেনেক্ষেত্ৰত ডকুমেণ্টছ এপ্ৰুভ হওঁতে অলপ বেছি টাইম লাগি যায় কিন্তু আপুনি যদি চি এছ চি আই ডি লিংক কৰি কৰে অৰ্থাৎ চি এছ চি আই ডি মেপিং কৰি যদি আপুনি এপ্লাই কৰে তেনেক্ষেত্ৰত জল্ডি এপ্ৰুভ হোৱাৰ অলপ চান্স থাকে গতিকে আজিৰ ডেটৰ ভিতৰত চি এছ চি আই ডিৰ লগত ই ডিষ্ট্ৰিক্ট কেনেদৰে মেপিং কৰিব পাৰিব কমপ্লিট এ টু জেড প্ৰচেছ আপোনালোকক লাইভ দেখুৱাবলৈ গৈ আছোঁ গতিকে আহক জানি লওঁ ই ডিষ্ট্ৰিক্টৰ লগত চি এছ চি আই ডি মেপিং কৰিবলৈ গুগলত টাইপ কৰিব ই ডিষ্ট্ৰিক্ট ই ডিষ্ট্ৰিক্ট এমট্ৰন লিখি চাৰ্চ কৰিব ঠিক আছে ইয়াৰে ডাইৰেক্ট লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব ই ডিষ্ট্ৰিক্ট এমট্ৰন লিখি চাৰ্চ কৰাৰ পিছত প্ৰথম লিংক যিটো আহিব অনলাইন ই ডিষ্ট্ৰিক্ট এমট্ৰন ডট ইন প্ৰথম লিংকত ক্লিক কৰিব তাৰপিছত ইয়াতে চাইন ইন এটা অপশ্যন পাব চাইন ইনত ক্লিক কৰিব চাইন ইনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ইমেইল আইডি আৰু ইয়াতে এটা পাছৱৰ্ড খুজিব অৰ্থাৎ এই ডিষ্ট্ৰিকত আপোনাৰ আগতে ৰেজিষ্টাৰ কৰা থাকিব লাগিব আপুনি যদি আগতে ই ডিষ্ট্ৰিকত ৰেজিষ্টাৰ কৰা নাই তেনেক্ষেত্ৰত এইটো ভিডিঅ' লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব এইটো ভিডিঅ' চাই আপুনি প্ৰথমতে ই ডিষ্ট্ৰিকত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব ঠিক আছে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ইয়াতে ইমেইল আই ডি আৰু পাছৱৰ্ড ফিল আপ কৰি ইয়াতে আপুনি চাইন ইনত ক্লিক কৰিব আৰু আপোনাৰ যদি আগতে একাউণ্ট বনোৱা থাকে কিন্তু আপুনি পাছৱৰ্ড পাহৰিছে ইয়াতে ফ'ৰ গ্ৰেড পাছৱৰ্ডত ক্লিক কৰি আপুনি পাছৱৰ্ড জেনেৰেট কৰিব পাৰিব ঠিক আছে মই ইয়াতে লগ ইন কৰিছোঁ যিহেতু পাছৱৰ্ড মনতে আছে ছাইন ইন কৰাৰ লগে লগে ইয়াতে লগ আউট এটা অপশ্যন আহিব তাৰপিছত ইয়াতে আপুনি চি এছ চি পি এফ চি হম এটা অপশ্যন আছে ইয়াতে ক্লিক কৰিব তাৰপিছত ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত ইয়াতে চিলেক্ট ইউজাৰ বুলি লিখা আছে ইয়াতে চিলেক্টত ক্লিক কৰিব ইয়াৰ পৰা চি এছ চি অপশ্যনটো চিলেকশ্যন কৰিব তাৰপিছত ইয়াতে গৈছে এণ্টাৰ চি এছ চি আইডি ইয়াতে চি এছ চি আই ডিৰ ইয়াতে আপোনাক চি এছ চি আই ডি ফিল আপ কৰিব লাগিব কিন্তু ইয়াতে চি এছ চি আই ডিৰ আগত এ এছ ফিল আপ কৰিব ঠিক আছে এ এছ তাৰপিছত আপোনাৰ বাকী যিখিনি চি এছ চি আই ডি আছে ইয়াতে কেনেদৰে ফিল আপ কৰিব লাগে নিশ্চয় বুজি পাইছে প্ৰথমতে এ এছ থাকিব অৰ্থাৎ আছাম তাৰপিছত বাকী চি এছ চি এ ডি তাৰপিছত ইয়াতে চাৰ্চত ক্লিক কৰিব চাৰ্চত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এখন এপ্লিকেশ্যন ফৰ্ম অ'পেন হৈ যাব কিন্তু ইয়াতে কিছুমানৰ ছাৰ্চ কৰাৰ পিছত ন ৰেকৰ্ড ফাউণ্ড ন ডিটেইলছ ফাউণ্ড এনেকুৱা ধৰণৰ আহিব পাৰে যদি আপোনাৰো এনেকুৱা ধৰণৰ আহে ন ৰেকৰ্ড ফাউণ্ড বা ন ডিটেইলছ ফাউণ্ড তেনেক্ষেত্ৰত আপুনি চি এছ চিৰ ডি এম অৰ্থাৎ চি এছ চিৰ যিজন ডিষ্ট্ৰিক্ট মেনেজাৰ থাকে ডিষ্ট্ৰিক্ট মেনেজাৰৰ লগত কণ্টেক্ট কৰিব এপ্লিকেশ্যন ফৰ্মখনত ইয়াতে প্ৰথমতে আছে ভি এল ই ডিটেইলচ ভি এল ই ডিটেইলছৰ ভিতৰত ইয়াতে আই ডিটো অট'মেটিক আহি যাব আপোনাৰ যিটো চি এছ চি আই ডি হয় তাৰপিছত ইয়াতে গৈছে ভি এল ই নেম ভি এল ই নেমত ইয়াতে আপোনাৰ যি নেম হয় আপোনাৰ অৰ্থাৎ যাৰ নামত চি এছ চি আই ডি আছে তাৰ নামটো ইয়াতে ফিল আপ কৰিব তাৰপিছত ইয়াতে গৈছে চি এছ চি নেম চি এছ চি নেমত আপোনাৰ চি এছ চি চেণ্টাৰত যি নাম হয় ইয়াতে ফিল আপ কৰিব তাৰপিছত ইয়াতে জেণ্ডাৰ মেল ফিমেল যি হয় ইয়াতে চিলেকশ্যন কৰিব তাৰপিছত ইয়াতে আহিল ভি এল ই ডিটেইলছ ভি এল ই ডিটেইলছত আপুনি চি এছ চি চেণ্টাৰৰ ডিটেইলচেই ইয়াতে ফিল আপ কৰিব প্ৰথমতে ষ্টেট চিলেকশ্যন কৰিব তাৰপিছত ডিষ্ট্ৰিক্ট অৰ্থাৎ চি এছ চি আই ডিটো কোন ডিষ্ট্ৰিকত আছে তাৰপিছত ইয়াতে আহিল ডিভিশ্যন অৰ্থাৎ ইয়াতে ছাব ডিভিশ্যন ফিল আপ কৰিব লাগিব তাৰপিছত ইয়াতে আহিল ব্লক ইয়াতে ব্লক ফিল আপ কৰিব তাৰপিছত ইয়াতে আহিল ভিলেজ চি এছ চি চেণ্টাৰটো কোন টু ভিলেজত আছে ইয়াতে ভিলেজ ফিল আপ কৰিব তাৰপিছত ইয়াতে আহিল চি এছ চি ল'কেচন চি এছ চি ল'কেচনত ইয়াতে আপুনি ভিলেজ বা টাউনৰ নাম লিখিব তাৰপিছত ৰ'দৰ নাম লিখিব তাৰপিছত লেণ্ডমাৰ্কৰ নাম লিখি দিব আৰু যদি বিল্ডিং বা ফ্লেটৰ নাম জনা আছে ইয়াতে লিখি দিব পাৰে তাৰপিছত ইয়াতে ভিলেজ চেঞ্চাৰ্ছ কড ভেজ চেঞ্চাৰছ ক'ডটো আপোনাক গুগলৰ পৰা উলিয়াব লাগিব মই দেখুৱাই দিছোঁ ভিলেজ চেন্সাৰ্ছ ক'ড উলিয়াবলৈ গুগলত টাইপ কৰিব ভিলেজ চেন্সাছ কড আছাম লিখি ছাৰ্চ কৰিব ঠিক আছে ভিলেজ চেঞ্চাৰছ ক'ড আছাম ভিলেজ চেঞ্চাৰ্ছ ক'ড আছাম লিখি চাৰ্চ কৰাৰ পিছত ইয়াতে চাব মই ডিছক্ৰিপশ্যনত লিংক দি দিম আছাম ভিলেজ কৰ্ড বুলি লিখা আছে ইয়াতে ক্লিক কৰিব ইয়াতে ৱেবছাইটটো চাই ল'ব আছাম ডট ভিলেজ কৰ্ট কৰ্টছ ডট ইন এইটো লিংকত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ চি এছ চি আই ডি ডিষ্ট্ৰিক্টটো ইয়াতে চিলেকশ্যন কৰিব ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰাৰ পিছত ইয়াতে তেহচিল চিলেক্ট কৰিব যি হয় আপোনাৰ তেহচিল চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাৰ ভিলেজটো চিলেকশ্যন কৰিব লাগিব কোনটো ভিলেজত আপোনাৰ চি এছ চি আইডিটো আছেই ইয়াতে চাব পাৰে ধৰি লওক হ'ল এইটো আপোনাৰ ভিলেজ এইটো হৈছে ভিলেজ এইটো হৈছে ছাইডত যি লিখা আছে ছটা ডিজিটৰ ছটা নাম্বাৰ লিখা আছে এইটো হৈছে আপোনাৰ ভিলেজ চেঞ্চাৰছ ক'ড ইয়াতে এনেদৰে নাম্বাৰটো এনেদৰে কপি কৰি ল'ব কপি কৰাৰ পিছত তাতে পেষ্ট কৰি দিব ঠিক আছে মই কপি কৰিছোঁ মই ডাইৰেক্ট ইয়াতে নাম্বাৰটো পেষ্ট কৰি দিছোঁ তো এনেদৰে আপুনি ভিলেজ চেন্সাৰ্ছ ক'ডটো উলিয়াই ল'ব ইয়াৰ পিছত আহিল টাইপ অফ এৰিয়া অৰ্থাৎ আপোনাৰ চি এছ চি চেণ্টাৰ ক'ড আছে যদি গ্ৰাম অঞ্চলত থাকে তেনেক্ষেত্ৰত ইয়াতে ৰুৰেল চিলেকশ্যন কৰিব টাউন বা চিটি অঞ্চলত থাকিলে ইয়াতে আৰবান চিলেকশ্যন কৰিব তাৰপিছত ইয়াতে চি এছ চি এড্ৰেছ শ্বপ ছে হাউচ নাম্বাৰ ইয়াতে হাউচ নাম্বাৰ জনাথাকিলে লিখি দিব বা ফ্লেট নাম্বাৰ থাকিলে দিব পাৰে তাৰপিছত ইয়াতে ভিলেজ টাউন পি এছ এইবিলাক লিখি দিব তাৰপিছত ইয়াতে চি এছ চি এড্ৰেছ ইয়াতে আপুনি লেণ্ডমাৰ্ক লিখিব পাৰে পি এছ লি চাব ডিষ্ট্ৰিক্ট লিখিব পাৰে ডিষ্ট্ৰিক্ট লিখিব পাৰে অৰ্থাৎ বেচিক এড্ৰেছ ইয়াতে লিখি দিলে কোনো প্ৰব্লেম নাই ঠিক আছে এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় তাৰপিছত ইয়াতে কৈছে ই চি এছ চি লকেটেড ইনচাইড এ গ্ৰাম পঞ্চায়ত লকেশ্যন চি এছ চি চেণ্টাৰটো যদি জি পি অৰ্থাৎ গ্ৰাম পঞ্চায়ত গ্ৰাম পঞ্চায়তৰ ওচৰত থাকে একেবাৰে তেনেক্ষেত্ৰত ই এছ অপশ্যন চুজ কৰিব যদি নাথাকে তেনেক্ষেত্ৰত ন অপশ্যন চুজ কৰিব তাৰপিছত ইয়াতে পিনক'ড এইবিলাক ইজি তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ ফিল আপ কৰিব ইমেইল আইডিটো অট'মেটিক আহি যাব অৰ্থাৎ ই ডিষ্ট্ৰিক্ট বনোৱাতে ই ডিষ্ট্ৰিক্ট ৰেজিষ্টাৰ কৰোঁতে যিটো ইমেইল আদি দিয়া আছিল সেই ইমেইল আইডিটো ইয়াতে অট'মেটিক আহি যাব ঠিক আছে যদি নাই আহে এই ডিষ্ট্ৰিক্ট বনাওঁতে যিটো ইমেইল আইডি দিয়া আছে সেই ইমেইল আইডিটো ইয়াতে ফিল আপ কৰিব তাৰপিছত ইয়াতে হ'ল জেনেৰেল ইনফৰ্মেশ্যন এবাউট চি এছ চি আউটলেট প্ৰথমতে আছে কানেকশ্যন টাইপ অৰ্থাৎ আপুনি ইণ্টাৰনেট কিহেৰে ব্যৱহাৰ কৰে ব্ৰডবেণ্ড আছে আপোনাৰ ৱায়াৰলেছ আছে চেলুলাৰ আছে যি আছে সেই হিচাপত আপুনি চিলেকশ্যন কৰিব মোৰ ব্ৰডবেণ্ড আছে গতিকে মই বৰ ব্ৰড ব্ৰডবেণ্ড চিলেকশ্যন কৰিছোঁ তাৰপিছত পাৱাৰ বেংক ইয়াতে কৈছে যে আপোনাৰ ইনভাৰ্টাৰ বেটেৰী এইবিলাক আছে নেকি যদি আছে ইয়াত ইয়ে চুজ কৰিব যদি নাথাকে তেনেক্ষেত্ৰত ন চুজ কৰিব ঠিক আছে তাৰপিছত নাম্বাৰ অফ কম্পিউটাৰ আপোনাৰ কিমানটা কম্পিউটাৰ আছে দুটা তিনিটা চাৰিটা ইয়াতে লিখি দিব এনেদৰে ইয়াৰ পিছে পিছে আহিল এছ চি এ ডাটা ইয়াতে চিলেক্টত ক্লিক কৰিব এইটো চি এছ চি এছ পি ভি চিলেকশ্যন কৰিব তাৰপিছত চি এছ চি আই ডি এছ চি এ আই ডিৰ কথা কৈছে এছ চি আই ডিত আপোনাৰ যিটো চি এছ চি আই ডি হয় এইটো আপুনি কপি কৰি ল'ব এনেদৰে কপি করে তাতে এইটো আপনি এনেদরে পেস্ট করে দিব তো এনেদরে আপনি ফিল আপ করবো গোটেখিনিস ফিল আপ করার পিছনে ই ডাইক্ট ক্লিক করে দিব সেপত ক্লিক লগে লগে ইয়াতে ই ডাটা আপডেটেড সাকসেসফুলি সিএসি আইডির লগত ই ডিস্ট্রিক মেপিং করার যিখিনি প্রসেস আছে ইয়াতে কমপ্লিট হল এতিয়া এটা এই ডিস্ট্রিক্টর সিএসি আইডি মেপিং হৈছেনে না নেই কেন চেক মই দেখো এই ডিষ্ট্ৰিক্টৰ লগত চি এছ চি আই ডি মেপিং হৈছেনে নাই চেক কৰিবলৈ প্ৰথমতে লগ আউট কৰি ল'ব আপোনাৰ এই ডিষ্ট্ৰিক্টটো ঠিক আছে লগ আউট কৰাৰ পিছত ইয়াতে নিউ টেপ অ'পেন কৰিব অ'পেন কৰাৰ পিছত ইয়াতে আকৌ ই ডিষ্ট্ৰিক্ট এমট্ৰন লিখি চাৰ্চ কৰিব ঠিক আছে ই ডিষ্ট্ৰিক্ট এমট্ৰন তাৰপিছত প্ৰথম লিংকত ক্লিক কৰিব তাৰপিছত ইয়াতে ই গভাৰ্নেন্স ছাৰ্ভিচেছ লিখা আছে ইয়াতে ক্লিক কৰিব তাৰপিছত ই এই ডিষ্ট্ৰিক্টৰ ইমেইল আই ডি আৰু স্ক্ৰীণ নাম ফিল আপ কৰি লগ ইন কৰিব লগন করার পিছুতে যো এটা সার্ভিস আপুনি সিলেকশন করে লব ঠিক আছে মানে যা ইনকাম সার্টিফিকেট করছে মানে ইনকামটা সিলেক্ট করে লো ইনকাম সার্টিফিকেট ইয়াতে গড ক্লিক করব তারপর অনলাইনত ক্লিক করব তারপর সাবমিট অনলাইনত ক্লিক করব সাবমিট অনলাইন অপশন নাহলে আপনি লগউট করে লগ ইন যাব ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে চাব পি এফ চি চি এছ চি ইউজাৰ আইডি বুলি লিখা আছে ইয়াতে যদি আপোনাৰ চি এছ চি আই ডিটো ইয়াতে শ্ব' কৰে তেনে ক্ষেত্ৰত বুজিব লাগিব যে আপোনাৰ এই ডিষ্ট্ৰিক্টৰ লগত চি এছ চি আই ডি মেপিং হৈ গৈছে কিন্তু লগ ইন কৰাৰ পিছত আপোনাৰ যিটো চি এছ চি আইডি যদি ইয়াতে শ্ব' নকৰে ইয়াতে ইউ অকল এই ডিষ্ট্ৰিক্টৰ যিটো ইউজাৰ আইডি আছিল ইউজাৰ আই ডিটো যদি শ্ব' কৰে তেনে ক্ষেত্ৰত বুজিব লাগিব যে আপোনাৰ মেপিং হোৱা নাই ইয়াতে মোৰ ইনষ্টেণ্ট হৈ গৈছে হয়তো আপোনাৰ অলপ দেৰি হ'ব পাৰে দুই তিনিদিন টাইম লাগিব পাৰে কিন্তু মোৰ ইয়াতে লগে লগে হৈ গৈছে তো এনেদৰে আপুনি চি এছ চি আই ডিৰ লগত ই ষ্টিক মেপিং কৰিব পাৰিব চ' আজি ভিডিঅ'ত এইখিনি আছিল ধন্যবাদ